ওয়েলকাম টু মাই চেনেল যাযাবৰ সুমন। যোৱাকালি অৰ্থাৎ 11 ফেব্ৰুৱাৰীত অনুষ্ঠিত হৈ যোৱা আউনীআটি সত্ৰ বিশ্ববিদ্যালয়ৰ সৌজন্যৰ্থে লটাৰী খেলৰ ফলাফলখিনি মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আহকচোন ভিডিঅ'টো চাওঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ধন্যবাদ।
ফলাফল সমূহ আউনিয়তি সত্রৰ যি ফলাফল হল সকলোকে শুভেচ্ছা জানালো। ধন্যবাদ ভিডিওটো চোৱাৰ কাৰণে। থ্যাংক ইউ জয় অসম, সাবস্ক্রাইব যাযাবৰ সুমন। ধন্যবাদ।